sugan bi rakon kam nay solution no let's go let's go হৰ অসম ছাত্ৰ সংঘৰ আহ্বান মৰ্মে আজি বৰপথাঞ্চলিক বিলগাঁও আৰু টেঙানি গেলাবিল আঞ্চলিক ছাত্ৰ সংঘই অসমৰ মূল্যবোধৰ ওপৰত আমাক অসম ছাত্ৰ সংঘৰ কাৰ্যসূচীত এই তেলজাতীয় সামগ্ৰী হওক ইন্ধন গেছৰ সামগ্ৰী হওক অন্য ঘৰ বনোৱা সকলো আমাৰ সামগ্ৰীৰ ওপৰত যি ৰাম টাঙন বিজেপি চৰকাৰখনে আমাৰ অসমৰ জনসাধাৰণৰ ওপৰত দিছে সদৌ অসম ছাত্ৰ সংঘৰ আহ্বান মৰ্মে আমি এই কাৰ্যসূচী আজি বৰপথাৰ মাছমজিয়াৰ সদৰত মূল্যবৃদ্ধিৰ ওপৰত প্ৰতিবাদ কৰিছোঁ এই কাৰ্যসূচীৰ পৰা সদৌ অসম ছাত্ৰ সংঘৰ এই কাৰ্যসূচীৰ পৰা আমি অসম চৰকাৰক ঢুকাই দিব বিচাৰিছোঁ যে অতি শীঘ্ৰে মূল্যবৃদ্ধিৰ ওপৰত হ্ৰাস কৰক নহ'লে ইয়াতকৈ আমি জংগী আন্দোলন কাৰ্যসূচী কৰিবৰ কাৰণে আমি বাধ্য হ'ম আচলতে যিয়ে বিজেপি নেতৃত্বাধীন কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে যিধৰণে জনসাধাৰণৰ মূৰত আচলতে ৰাম টাঙোন শুদাইছে যিধৰণে মূল্য বৃদ্ধি কৰি জনসাধাৰণক হাৰাশাস্তি কৰিছে আজি আপুনি চক যিধৰণে কৰিছে সেইকাৰণে আমি আজি বৰপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি এই বিক্ষোভ কাৰ্যসূচী হাতত লৈছোঁ আৰু এই বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে বিজেপি নেতৃত্বাধীন কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যাতে অতি শীঘ্ৰেই যি অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে আন আন সামগ্ৰীৰ মূল্য বৃদ্ধি হ্ৰাস কৰি ৰোধ কৰি যাতে আমাৰ জনসাধাৰণক তেওঁলোকে সকাহ দিয়ে অন্যথা আমি বৰপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই ইয়াতকৈও তীব্ৰতৰ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম।